Hello guys, welcome back to my channel The Vlog Sadia. আজি আপোনালোকৰ লৈ এটি নতুন ভিডিঅ' লৈ আহিছো। আজি আমি আহিছো হদিয়াৰ বৰাগী থান। এ আপোনালোকে দেখি আছে এতিয়া আহি আছো আমি বৰ্তমান ভিতৰত সোমাবলৈ গৈ আছো। এতিয়া হি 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 আমি পাইছো আপোনালোকে চাই থাকক। এফালে হাই গিয়া ভৱসি আহিছে লগত ভৱসি মা আৰু মই টেবিলত ভৰি চৰি ধুই ল'ম আৰু লাহেকৈ বলা ভিতৰত যাওঁ এবাৰ। এটি চোৱা এইফালে দেখিলা এইফালে খাই গৈছা পালোহি বৈৰাগী থান দেখিছে। এইফালে পদ ওপৰত পাৰ এয়া আমাৰ হুঁচি উৎপাত। আজি বহুত দিন আজি এক বছৰ হৈ গ'ল, এক বছৰৰ পাছত আহিছোঁ মন্দিৰত। এইফালে আমাৰ শুভাচী পুৰা উৎপাত দি আছে আৰু আজি মৰ্ণিং মৰ্ণিঙত। বোলে হাই কৈ দিয়া, নমস্কাৰ কৈ দিয়া, নমস্কাৰ কৈ দিয়া আকৌ নমস্কাৰ নকৰে বোলে বহুত উৎপাত। নমস্কাৰ নহ'লে মই বেয়া পাম। নমস্কাৰ কৈ দিয়া, বাই বাই কৈ দিয়া নহ'লে নকৰে মানে এয়া ঠাণ্ডা আজি বেলেগ নকৰা। হাই কৈ দিয়া, চৰাই কত চৰাই ওপৰত এইফালে এইফালে দেখিবা নাই চোৱা, এইফালে দেখিবা নাই চৰাই, চৰাই দেখিবা নাই এইফালে নাই আছে নাই চৰাই নাই আয়া এই দিয়া এতিয়া দুখ পাবা এই দিয়া পুৰা উৎপাত। বাইদেউ বাইছো বাইদেউ এয়া টং টং গৈছে চোৱা কি হ'ল সেয়া চোৱা কৰি হৈ গ'ল আৰু এইফালে ঘণ্টিটো বজাই দিয়া এইফালে চাই দিয়া এইফালে চাই দিয়া আৰু বজাবহি একো নহয় দিয়া টিলিঙা বজাই আছে আৰু টিলিঙা বজাইছা এইফালে এইটি এতিয়া সেৱা যাৱা কৰি সকলোবোৰ শেষ কৰিলোঁ শৰাই চৰাই দি আহি। এতিয়া বৰ্তমান ঘৰত যাব লাগিব আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু ভিডিঅ'টি যদি ভাল পায় তেনেহ'লে লাইক এটি কৰি দিব আৰু কমেণ্ট কৰি দিব, পাৰিলে শ্বেয়াৰ কৰি দিব। আজি মৰ্ণিঙতে ভিডিঅ' কৰি দিলোঁ আপোনালোকৰ বাবে। এতিয়া যাম আৰু।